นี่เลยครับฮารุคุมระบริเชลด้วยโอ้ยดูคุณเอ็ดล নমস্কার সকলোকে মোৰ নতুন এটি ভিডিওলৈ সকলোকে স্বাগতম জনাইছো আৰু পোন প্ৰথমে মাঘ বিহু বহুত বহুত হিয়া ভৰা শুভেচ্ছা জনালো আৰু আজি আমি সকলোৱে ভোজ খাম ওচৰ সকলোৱে মিলি আৰু আমাৰ গুৱালি গেংটো এটো এফালে লক্ষী পিয়া আৰু গাৰ্গী পিয়া ভাই কোৱা হাই হাই মুখন কেনে দেখুৱা নাই লাষ্ট চা হিহঁতৰ তো আমি সকলোৱে কেনেকে ভোজ খাওঁ সব দেখাই থাকিম আপোনালোকে ভিডিওটো চাই থাকিব শেষলৈকে হয় নাই ইমান ফূৰ্তি কৰিম এয়া ৰং বিৰঙৰ তিল পিঠা ফুলকবি গম গম লৈ লওক